हेलो फ्रेंड्स आपनालोके केनेকৈ पिक्सार आर्टत অসমীয়া বা বাংলা স্টাইলিশ ফন্টবিলাক ইনস্টল কৰিব পাৰে আৰু সেই ফন্টবিলাক ইনস্টল কৰি আপোনালোকে কেনেকৈ স্টাইলিশ অসমীয়া আৰু বাংলাবিলাক লিখিব পাৰে সো বন্ধুসকল ইয়াৰ বিষয়ে এইটো ভিডিওৰ জৰিয়তে আপোনালোকক বিস্তাৰিত জনাবলৈ চেষ্টা কৰিম সো বন্ধুসকল বলক আমি দেৰি নকৰি সোনকালে ভিডিওটো আৰম্ভ কৰোঁ তাৰ আগত মোৰ এটা সৰু ৰিকুৱেষ্ট যদি চেনেলত নতুন হয় তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটোত প্ৰেছ কৰিবলৈ নাপাহৰিব সো বন্ধুসকল বলক আমি ভিডিওটো আৰম্ভ কৰোঁ সো বন্ধুসকল এতিয়া আপোনালোকে আপোনালোকৰ মোবাইলৰ পৰা ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব ওপেন কৰি লোৱাৰ পিছত ইয়াত সাৰ্চ কৰি দিব বাংলা ফন্ট স্টাইলিশ ডাউনলোড এনেকৈ সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ যেটো প্ৰথম লিংক পাইছে এইটো লিংকত ক্লিক কৰি দিব ফ্ৰী বাংলা ফন্ট সো ক্লিক কৰি দিয়াৰ পিছত ইয়াত হাজাৰ হাজাৰ ফন্ট আছে আপোনালোকে ইয়াৰ পৰা ইচ্ছা অনুযায়ী যেটো পছন্দ হয় সেইটো ডাউনলোড কৰি ল'ব মই কেইটামান ডাউনলোড কৰি আপোনালোকক দেখাই আছো ইয়াৰ ডাউনলোড বাটনত ক্লিক কৰাৰ পিছত আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাব কোড দিয়া থাকিব সেই কোড কেইটা ইয়াত এন্টাৰ কৰি দিব লাগিব তাৰ পিছত সাবমিট বাটনত ক্লিক কৰিলে আপোনালোকৰ ডাউনলোড হৈ যাব সো মই কোড কেইটা এন্টাৰ কৰি দিয়া আছো 65388 এতিয়া সাবমিট বাটনত ক্লিক কৰি দিলো সাবমিট বাটনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ফন্ট ডাউনলোড হৈ যাব সো দেখিবলৈ পাইছে ফন্ট ডাউনলোড হল মই আৰু কেইটামান ফন্ট ডাউনলোড কৰি আছো তাৰ পিছত আপোনালোকে কেনেকৈ পিক্সাৰ আৰ্টত ইনস্টল কৰি ল'ব পাৰিব হেতু দেখাবলৈ চেষ্টা কৰিম সো বন্ধুসকল আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক মই আগতে কেইটামান ফন্ট ইয়াৰ পৰা ডাউনলোড কৰি লওঁ আপোনালোকে ডাউনলোড কৰি ল'ব প্ৰথমে তাৰ পিছত পিক্সাৰ আৰ্টত হেবিলাক ইনস্টল কৰি লোৱাৰ পিছত আপোনালোকে এই পিক্সাৰ আৰ্টত আপোনালোকে বাংলা বা অসমীয়া স্টাইলিশ ভাবে টাইপ কৰিব বা লিখিব পাৰিব সো বন্ধুসকল ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকক সো বন্ধুসকল আপোনালোকে ফন্টবিলাক ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে আপোনালোকৰ মোবাইলৰ পৰা ফাইল মেনেজাৰটো ওপেন কৰি ল'ব আৰু এই ডাউনলোড ফোল্ডাৰটো আপোনালোকে ওপেন কৰি ল'ব ওপেন কৰি লোৱাৰ পিছত আপোনালোকৰ ফন্টবিলাক ইয়াৰ পৰা এটা এটাকৈ সিলেক্ট কৰি ল'ব আপোনালোকে এনেকৈ সিলেক্ট কৰি ল'ব সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে ইয়াৰ পৰা কাট কৰি বেলেগ এটা ফোল্ডাৰ ক্ৰিয়েট কৰি এই ফোল্ডাৰত সোমাই ল'ব মই ফন্ট বুলি ফন্ট Assamese ফোল্ডাৰ বুলি এটা ফোল্ডাৰ বনাই লৈছো আৰু তাত পেস্ট কৰি দিলো পেস্ট কৰি দিয়াৰ পিছত আপোনালোকে এই ফন্ট গোটেই কিটা সিলেক্ট কৰি ল'ব সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে এই ফন্ট এটা এটা সিলেক্ট কৰি আপোনালোকে ফন্ট এক্সট্ৰাক্ট কৰি ল'ব আপোনালোকে এনেকৈ ফন্ট বিলাক এক্সট্ৰাক্ট কৰি ল'ব সো বন্ধুসকল মোৰ গোটেইকেইটা ফন্ট মই স্টাৰ্ট কৰি লৈছো আৰু স্টাৰ্ট কৰা ফন্টবিলাক মই ইয়াৰ পৰা সিলেক্ট কৰি লৈ কপি কৰি লৈ সেই আপোনালোকৰ যেটো পিক্সাৰ আৰ্টৰ ফোল্ডাৰ আছে সেই ফোল্ডাৰত সোমাই যাব আৰু ফন্ট যেটো ফোল্ডাৰ আছে হেতুত আপোনালোকে পেস্ট কৰি দিব মই পিক্সাৰ আৰ্টৰ ফোল্ডাৰ ওপেন কৰি ফন্ট ফোল্ডাৰত এই ফন্টবিলাক স্টাৰ্ট কৰা ফন্টবিলাক সোমাই দি আছো আপোনালোকে এনেকৈ এক্সট্ৰাক্ট কৰা ফন্টবিলাক আপোনালোকে ইয়াৰ পৰা কপি কৰি আপোনালোকে পিক্সাৰ আৰ্টৰ যেটো ফন্ট ফোল্ডাৰ আছে হেতুত এনেকৈ সোমাই দিব এটা এটা কৈ লৈ আপোনালোকে এনেকৈ সোমাই দিব
সো বন্ধুসকল মোৰ গোটেইকেইটা ফন্ট ইয়াত পেষ্ট কৰা হৈ গৈছে। সো বন্ধুসকল ইয়াৰ পিছত আপোনালোকে PicsArt যিটো এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনটো আপোনালোকে ওপেন কৰি ল'ব। মই PicsArt এপ্লিকেশ্যনটো ওপেন কৰি লৈ আছোঁ আৰু সেই ফন্টবিলাকে ওয়ার্কিং করে নকৰে মই আপোনালোকক লাইভ প্রুফ দেখাই আছোঁ। সো বন্ধুসকল ইয়াৰ পৰা মই এটা ফটো প্ৰথমে সিলেক্ট কৰি লৈ আছোঁ, বেকগ্ৰাউণ্ড লৈ আছোঁ। মই আপোনালোকক দেখাম কেনেকৈ আপোনালোকে ষ্টাইলিছ অসমীয়া লিখিব। সো মই ইয়াৰ পৰা অসমীয়া কিবোর্ড সিলেক্ট কৰি আছোঁ। মই আপোনালোকক দেখাই আছোঁ। সো বন্ধুসকল ইয়াত দেখিবলৈ পাইছে। সো ইয়াৰ এই প্লাস আইকনত ক্লিক কৰি মাই ফন্ট যেটো অপশন আছে সেই মাই ফন্ট অপশনত আপোনালোকে ক্লিক কৰি দিব আৰু আপোনালোকে যিবিলাক ফন্ট ইয়াত ইনষ্টল কৰিছে সেই ফন্টবিলাক আহি গৈছে। আপোনালোকে ইয়াত দেখিবলৈ পাইছে, এটা এটাকৈ মই দেখাই আছোঁ। দেখিবলৈ পাইছে ফন্টবিলাক আছে। আপোনালোকৰ পছন্দ অনুযায়ী আপোনালোকে ফন্টবিলাক ডাউনলোড কৰি ল'ব আৰু এনেকৈ ইনষ্টল কৰি ল'ব। দেখিবলৈ পাইছে আপোনালোকে এনেকৈ ষ্টাইলকৈ আপোনালোকে লিখিব পাৰিব। সো বন্ধুসকল আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলত যদি নতুন হয় তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ মই তোমালোকৰ বাবে সদায় এনেকুৱা ইনফৰমেশ্যন ৰিলেটেড ভিডিঅ' লৈ আছোঁ। বন্ধুসকল আজিলৈকে ইমানেই, বাই।